এইটো আন, না না সেইটো আন, এইটো কৰ, না না সেইটো কৰ। তাইৰ ভাগৰ নাই, তাইৰ কষ্টও নাই, কাৰণ তাই এজনী বন কৰা ছোৱালী। সৰু ডাঙৰ সকলে নাম কাঢ়ি মাতিব পাৰে, সৰু ডাঙৰ সকলে উপদেশ দিব পাৰে। মুঠতে মাতিলেই হ'ল, কাম কৰিব দিলেই হ'ল, কাৰণ তাই এজনী বন কৰা ছোৱালী। তাই কাৰোবাৰ যি, তাই কাৰোবাৰ ফলি, তথাপিও তাইৰ মান সন্মান নাই। কিয়? কাৰণ তাই এজনী বন কৰা ছোৱালী। ৰাতিপুৱাৰ প্ৰথম কাম, ৰাতিৰ শেষ কাম, চাৰিওফালে কামেই কাম। তাইৰ কোনো আহৰি নাই, তথাপিও তাইৰ কোনো আমনি নাই, কাৰণ তাই এজনী বন কৰা ছোৱালী। তাইৰ কোনো সময় নাই, তাইৰ আক্ষেপো নাই, সিহঁতৰ লগত তাইৰ কোনো সম্পৰ্কও নাই। কিয়নো তাই মাহৰ অন্তত দৰমহা পায়, কাৰণ তাই এজনী বন কৰা ছোৱালী। তাইৰ কোনো পূজা নাই, জন্মদিনো নাই, তাইৰ কোনো দুখ নাই, কোনো সুখো নাই। আছে মাথো কাম আৰু কাম, কাৰণ তাই এজনী বন কৰা ছোৱালী।